পখিলা খেদাৰ বয়সত দুৰাৰোগ্য ৰোগত আক্ৰান্ত এটি কণমানি শিশু। ধেমাজি জিলাৰ নগাঁৱৰ এটি পৰিয়াললৈ নামি আহিছে অন্ধকাৰ। ৰাজু কোঁৱৰৰ একমাত্ৰ সন্তান দুৰাৰোগ্য ৰোগত আক্ৰান্ত। দিন হাজিৰা কৰি কোনোমতে চলি আছে দৰিদ্ৰ পৰিয়ালটো। শিশুটিৰ চিকিৎসা কৰি তিনি বছৰে ধাৰত পোত গৈছে। টকা বিচাৰি আত্মসহায়ক গোটৰ কাষ চাপিছে যদিও পৰিয়ালটোৰ প্ৰতি নাই সঁহাৰি। মাতৃয়ে কাটৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী তথা ৰাইজলৈ। কি কি লক্ষণে দেখা দিয়ে? তাৰ খোজকাঢ়িব পৰা নাই, কথা ক'ব পৰা নাই, তাৰপিছত হাতকেইখন ভালকে ফিট কৰিব নোৱাৰে, ভৰিকেইটা ভালকে মাটিত নেপেলায়, আৰু তাৰ নাৰ্ভৰ বেমাৰ এটা আছে। সি ভৰি হাত মানে জিভা চকু ওঠ ক'লা পৰি পিনে তাৰ দুই তিনি ছেকেণ্ডমান জীৱটো নোহোৱা হৈ যায়। আৰু যেতিয়া নোহোৱা হয় যদি গেছৰ সুবিধা হয় আমি গেছ দিওঁ, ঘৰত গেছ আনি থোৱা আছে, গেছ দিওঁ। যদি গেছ দিয়া অকণমান অসুবিধা হয় তেতিয়া মোৰ মুখখন তাৰ মুখত অকণমান লগাই হাৱাটো দি দিওঁ। আৰু যদি ঘূৰি আহে আহিব, নহ'লে মানে সন্তানক কোনো ভৰসা কৰা মানে আশা এৰি দিয়া নিচিনা হয়। আৰু আপোনালোকে চিকিৎসা কৰিছে? চিকিৎসা কৰিছোঁ, যোৰহাটত কৰিছোঁ, ডিব্ৰুগড়ত কৰিছোঁ, গোগামুখত কৰিছোঁ, কিন্তু ভাল হোৱা নাই। যিমানখিনি চিকিৎসা কৰিব লাগে সিমানখিনি কৰিব পৰা নাই। দেখাব যাওঁ, চেকআপত মাতে, যাব নোৱাৰোঁ টকা পইচাৰ অভাৱত। আপোনালোকে কি কৰে? মালিকে কি কৰে? মালিকে দিন হাজিৰা কৰে। আজি দিন হাজিৰা কৰিব গৈছে, কাইলৈ হয়তো বহি থাকিব। যিদিনা কাম পায় সেইদিনা কৰে, যিদিনা কাম নাপায় সেইদিনা ঘৰতে বহি থাকে। এতিয়া সদশেষত অসমবাসী ৰাইজ তথা মুখ্যমন্ত্ৰীলৈ কি আহ্বান জনাব? অসমবাসী ৰাইজক মই অনুৰোধ কৰিছোঁ যাতে আমাৰ সন্তানটিক আপোনালোকে চকু মেলি চাওক, আৰু সকলোৱে যাতে সহায় কৰে, সন্তানটি যাতে সোনকালে আপোনালোকৰ আশীৰ্বাদত ভাল হয়, সেয়ে ৰাইজক জনাইছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই এই অনুৰোধ কৰিছোঁ যাতে আমাৰ সন্তানটিক আমাৰ সন্তান নহয়, আপোনাৰে সন্তান, আপোনাৰে পুত্ৰ, আপুনি চাওক আমাৰ সন্তানটিক যাতে সোনকালে ভাল কৰি দিয়ে, চিকিৎসাৰ সহায় কৰি দিয়ে। সি যাতে আপোনাৰ সহায়ত যাতে সি মোক মা বুলি ক'ব পাৰে, দেউতাকক সি দেউতা বুলি মাতিব পাৰে, ইমানখিনি আপোনাক মই অনুৰোধ কৰিছোঁ। আপুনি যাতে আমাৰ সন্তানটিক চকু মেলি চায় আৰু যাতে সন্তানটিক সোনকালে ভাল কৰি দিয়ে। 7685355583 নম্বৰত যোগাযোগ কৰাৰ লগতে ভাৰতীয় ষ্টেট বেংকৰ গোগামুখ শাখাৰ একাউণ্টত আৰ্থিক সাহাৰ্য কৰিবলৈ অনুৰোধ জনাইছে।